হাই ফ্ৰেণ্ডছ, মোৰ নতুন এটা চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আমাৰ আছাম ফুড চেলেঞ্জলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু যিহেতুকে বহুত দিন মূৰত আমাৰ ভিডিঅ' হৈ আছে আৰু যিহেতু আমাৰ আজিৰ যি আমাৰ আছাম ফুড চেলেঞ্জৰ ৰেচিপি আছে, আজি আমাৰ ব্ৰইলাৰ মাংস, এইফালে মছলা ৰেডি হৈ গৈছে আৰু এইফালে আলু, আৰু আজি বনাব আমাৰ ককাইদেৱে বনাব আজি আমাৰ ব্ৰইলাৰ মাংসখিনি গোটেইখিনি ৰেডি হৈ আছে। আৰু এইফালে পিঁয়াজ কটা হৈ গৈছে আৰু কেৰাহীত তেল আৰু আলু ফ্ৰাই হৈ আছে আৰু ককাইদেৱে যিহেতুকে বনাব। আৰু এইফালে আমাৰ লিয়ানা আছে, ককাইদেউ ক'ব কিবা। নতুন এটা চেনেললৈ আপোনালোক স্বাগতম জনাইছোঁ, যিহেতুকে আছাম ফুড চেলেঞ্জ, আৰু বহুত দিন ভিডিঅ' দিয়া নাই। হঠাতে আজি আকৌ আমাৰ যিহেতু ব্ৰইলাৰ মাংস নতুন এটা ৰেচিপি আজি যাব, আৰু যিহেতুকে আমাৰ নতুন ৰান্ধনি আজি ককাইদেৱে বনাব আজি। এয়া আমাৰ এতিয়া মাংস কেৰাহীলৈ দি আছে, আমাৰ মাংস ফ্ৰাই হ'ব এতিয়া। আলুখিনি হৈ গ'ল, এতিয়া মাংসখিনি ফ্ৰাই কৰি আছে ককাইদেৱে। এতিয়া মাংসখিনি ফ্ৰাই কৰি আছে। নমস্কাৰ, আমাৰ নতুন এটা চেনেললৈ ৰেচিপি আমাৰ নমস্কাৰ। ফ্ৰাই হ'লে আৰু ফ্ৰাই হৈ আছে মাংসখিনি। মনোযোগ লাগিব, আৰু মনোযোগ হ'লে মানে সোৱাদটো অলপ ভাল হয়, আৰু লগতে আমি খায়ো ভাল পাওঁ। বনোৱাৰ কিছুমান ধৰক এতিয়া মই বনাই আছোঁ, বনাই যদি মই বেলেগ ভাবি থাকোঁ তেতিয়াহ'লে মোৰ মাংসটো ইমান এটা টেষ্ট নহয়। আমি বনোৱাৰ লগত আমি কেনেকৈ বনালোঁ, কি কৰিব লাগিব, কেনেকৈ কি কৰিব লাগিব, ইয়াত মনোযোগ লাগিব। আৰু এতিয়া আমি যদি মনোযোগখিনি ভালদৰে দিওঁ তেতিয়াহ'লে আমাৰ কিন্তু মাংসখিনি বৰ বেছি মানে ভাল লাগিব, খাবলৈ ভাল লাগিব। ধৰক আৰু লগতে আমাৰ ঘৰৰ পৰিয়ালো খাই ভাল পাব। এতিয়া যদি মই এইখিনি যদি আৰু কিবা এটা কম কৰি বনাওঁ তেতিয়াহ'লেতো আৰু এইটো সোৱাদটো নহা হৈ যাব, কাৰণ তাত মনোযোগটো নাথাকিব নহয়। সেইটো কাৰণে লগতে যদি ভালদৰে মনোযোগেৰে মনটো ভালকৈ ফ্ৰেছ কৰি পেলাই হাঁহি ফূৰ্তি কৰি যদি মই এইখিনি বনাওঁ তেতিয়াহ'লে মোটামুটি আমাৰ 80% হ'লে মাংসটো আমাৰ পানী দিয়া হৈছে। এতিয়া পানী দিয়াৰ পিছত অকণমান ঢাকি দিয়াৰ পিছতে মাংসটো হৈ যাব। যিহেতুকে আজিৰ আমাৰ ৰেচিপিটো আপোনালোকে গমেই পালে, আৰু আমাৰ আজিৰ ৰেচিপিটোৰ নামটো হৈছে যে বানপানীত উটি অহা ব্ৰইলাৰ মাংসৰ ৰেচিপি। চ' সকলোৱে চাব, আৰু যিহেতুকে আমাৰ ককাইদেৱে বনাই আছে, ককাইদেৱে কি ক'ব আমাৰ যি আমাৰ বানপানীত উটি অহা যিহেতু ব্ৰইলাৰটো তাকে ধৰি আনি আমি আজি বনাইছোঁ। ভাল লাগিব খাই, আৰু আমি এনেকৈ বনালোঁ, আৰু আমি বানপানীত উটি অহা ব্ৰইলাৰ আজি পালোঁ, আৰু পাই আমি ভাবিলোঁ এসাঁজ খাওঁ। তাৰে আজি এইটো ৰেচিপি, আৰু নিশ্চয়কৈ দেখাতো বহুত ভাল হ'ল, আৰু চাগে খায়ো ভাল লাগিব। যিহেতুকে পানীৰ পৰিমাণটো বাঢ়ি যোৱাৰ ফলত ব্ৰইলাৰ মুৰ্গীটো আহিছিল ন, তেতিয়া আমি ধৰি লৈ আহিলোঁ, পানীৰ পৰা উঠাই লৈ আহিছে নে সেইটো বনালোঁ, আৰু খুব কষ্ট কৰিলোঁ এইখিনি কাৰণে। ডাইৰেক্ট কেৰাহীত দি দিছোঁ, আৰু এতিয়া বনালোঁ, বহুত কষ্ট কৰিলোঁ, আৰু ইয়াতেও পানী লাগিব। এতিয়া কষ্ট কৰাৰ ফলত আমাৰ নিশ্চয় ফলটো মিঠা হ'ব লাগে। এইখিনি ৰেচিপি বনালোঁ।
ৰেচিপি বানপানীত উটি অহা ব্ৰইলাৰ মুৰ্গী বানপানীত উটি অহা ব্ৰইলাৰ মাংসৰ ৰেচিপি যিহেতুকে মুৰ্গীটো পানীত উটি আহিছিল আৰু আমি দেখা পোৱা হতে আমি ধৰি লৈছোঁ ব্ৰইলাৰ মুৰ্গীটো আৰু তাকেই ধৰি আনি কিনে আজি ডাইৰেক্ট কেৰাহীত দি দিছোঁ আকৌ কেৰাহীটো আকৌ পানী দিব লগা হৈছে যিহেতুকে পানীতে উটি আহিছিল ঠিক তেনেদৰে আমি সেইটোৰ কাৰণে পানী দি দিছোঁ তাকে আপোনালোকে আমাৰ ব্ৰইলাৰ মাংসটো হৈ গ'ল আৰু শেষত যিহেতুকে আৰু অকণমান পানী দিব লাগিব যিহেতুকে পানীতে উটি আহিছে নহয় পানীটোতো লাগিবই আৰু শেষত ককাইদেউ কিবা ক'ব দিব যিহেতু আমাৰ মাংসটো হৈ গ'ল অলৰেডি এতিয়া আমাৰ মাংস হৈ গ'ল এতিয়া আমি সকলোৱে মিলি আমাৰ পৰিয়াল মিলি আমি একেলগে খাম আশা কৰিম আমাৰ আঞ্জাটো ভাল হ'ব লাগে আৰু নেক্সট আৰু আমি ৰেচিপি লৈ আহিম আপোনালোকৰ মাজলৈ লৈ আহিম আৰু এইবাৰ আমি চেষ্টা কৰিম নতুন কিবা আনিবলৈ বানপানীত অহা শিঙি মাছৰ জোল আৰু লগতে গৰৈ মাছ পুঠি মাছ আৰু কেঁকোৰা আৰু লগতে আমাৰ যিটো নদী আছে নদী তাৰে আমি পাৰিলে চান্দা মাছৰ এখন আঞ্জা বনাবলৈ চেষ্টা কৰিম নিশ্চয় ভাল লাগিব খাই ভাল পাম চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু নেক্সট খোৱাটো আমি দেখুৱাই দিম যিহেতুকে অলৰেডি মাংসটো আমাৰ হৈ গ'ল এনেকুৱা পাই কমেণ্ট বক্সত জনাব আমাৰ হৈ গ'ল মোটামুটি আৰু অলপমান বাকী আছে চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু আজিৰ ভিডিঅ'টো শেষলৈকে চাই থাকক ভাল পাব আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলোবোৰ কৰি দিব চাই থাকক শেষলৈকে